প্রাগ নিউজৰ বাতৰিৰ প্ৰভাৱ। পূৰ্বৰ সিদ্ধান্ত মনত পৰিল কেবিনেটৰ। ডিসেম্বৰত গাঁৱে গাঁৱে মন্ত্ৰী পৰিষদ। ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। যোৱা ছেপ্টেম্বৰতে গাঁৱে গাঁৱে যোৱাৰ সিদ্ধান্ত আছিল চৰকাৰৰ। মুখ্যমন্ত্ৰীসহ মন্ত্ৰীসভাৰ সদস্যসকলে আমোলা বিষয়াক লগত লৈ গাঁৱৰ জনতাৰ পদূলিত উপস্থিত হোৱাৰ কথা আছিল। 21 ছেপ্টেম্বৰত কেবিনেট বৈঠকৰ এই সিদ্ধান্ত ঘোষণা কৰিছিল স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ছেপ্টেম্বৰ মাহত 15 দিন অসম চৰকাৰখনে গোটেই গাঁৱত থাকিব। ছেপ্টেম্বৰ মাহত আমাৰ সকলো মন্ত্ৰীয়ে 15খনকৈ গাঁৱত ৰাতি থাকিব। চাৰ্কিট হাউচ আইবি নহয়, আমি 15খনকৈ গাঁৱত আমি থাকিম। মুখ্যমন্ত্ৰীও 15খন গাঁৱত থাকিব আৰু আমাৰ লগত প্ৰায় 5000 ছিলেক্টেড গভৰ্ণমেণ্ট অফিচাৰে 7খনকৈ গাঁৱত যাব। কিন্তু ডেৰ মাহ উকলি যোৱাৰ পাছতো কাৰ্যকৰী নহ'ল এই সিদ্ধান্ত। গাঁৱলৈ নগ'ল কোনো মন্ত্ৰী। তাৰ পাছতেই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে গ্ৰাম্য ৰাইজে। আমি আশা কৰিছিলোঁ যে অভয়াপুৰী এৰিয়াত আমাৰ গাঁওবাসী, আমাৰ গাঁৱৰ অঞ্চলতো মন্ত্ৰী আহিব, আমাৰ সমস্যাবিলাক আমি কম দেখা পাব আৰু পৰৱৰ্তী দিনত এইবিলাক ৰাস্তা ঘাট উন্নতি হ'ব। আমি খেতিপথাৰত পানী যোগানৰ ব্যৱস্থা নাই, আমি মন্ত্ৰীক দেখুৱাই দিব পাৰিলোঁ হয়। আমি কিন্তু কোনো মন্ত্ৰী অহা আমাৰ এই অঞ্চলত দেখা পোৱা নাই। সমস্যাবিলাকৰ বুজ ল'ব অলপ অসুবিধা পাইছে নেকি, সমস্যাৰ সন্মুখীন হ'ব পাৰে বুলি, সেইকাৰণে হয়তো তেওঁলোকে অহা নাই। কিমান মানে সদিচ্ছাৰে কথাখিনি কৈছিলে সেইটো আমি নাজানো, নে ৰাইজক আভুৱা ভাৰিবলৈ এইখিনি কৈছিলে নাজানো। এতিয়ালৈ হতোৱে অহা নাই, কি কাৰণ? আমি ধিক্কাৰ জনাইছোঁ অসম চৰকাৰৰ মাননীয় মন্ত্ৰীসকলক যে মুখ্যমন্ত্ৰীৰ আহ্বান স্বত্বেও আপোনালোকক অসমৰ বিভিন্ন চুকে কোণে থকা গাঁৱৰ জৰ্জৰিত যি সমস্যা, সেই সমস্যাক লৈ আপোনালোকে কিয় এতিয়ালৈ ভিজিট কৰা নাই? সোমবাৰে সবিস্তাৰে প্ৰচাৰ হ'ল এই বাতৰি প্ৰাগ নিউজত। অৱশেষত যেন গাঁৱৰ ৰাইজলৈ মনত পৰিল ৰাজ্য চৰকাৰৰ, মনত পৰিল কেবিনেটৰ পূৰ্বৰ সিদ্ধান্ত। 24 ঘণ্টাৰ পাছতেই ৰাজ্যিক কেবিনেটে ল'লে ডিচেম্বৰত গাঁৱে গাঁৱে মন্ত্ৰী পৰিষদ যোৱাৰ সিদ্ধান্ত। মন্ত্ৰীসকলক গাঁৱলৈ যোৱাৰ কাৰণে বা চৰকাৰী বিষয়াসকলক গাঁৱলৈ যোৱাৰ কাৰণে এটা সিদ্ধান্ত লোৱা হৈছিল আৰু এই সিদ্ধান্ত অনুসৰি 25 ডিচেম্বৰৰ পৰা 10 জানুৱাৰীলৈকে এই প্ৰসেকটোৰ ভিতৰত আমাৰ সকলো মন্ত্ৰী ন্যূনতম 5 দিনকৈ বিভিন্ন অঞ্চলত থাকিবৰ কাৰণে যাব। ইয়াত আমি 5টা জ'ন বনোৱা হৈছে যে প্ৰত্যেকটা জ'নতে প্ৰত্যেকগৰাকী মন্ত্ৰী এদিন হ'লেও যাব লাগিব। 5টা জ'নত প্ৰত্যেকগৰাকী মন্ত্ৰীয়ে এদিন এদিন গৈ থাকিব লাগিব আৰু তেওঁলোকে তাত নিশা কটাব, সকলোৰে লগত কথা পাতিব। গতিকে প্ৰত্যেকগৰাকী মন্ত্ৰীয়ে এই 5টা জ'নত এটা এটা দিন থাকিব লাগিব। পিছে 15 দিনৰ পৰিৱৰ্তে এইবাৰ মন্ত্ৰীসকল 5 দিনহে থাকিব গাঁৱত। পিছে এইবাৰ সিদ্ধান্ত কাৰ্যকৰী হ'বনে? পাবনে গাঁৱৰ ৰাইজে গাঁৱতে মন্ত্ৰীক সাক্ষাৎ? পাবনে চৰকাৰক গাঁৱৰ ৰাইজৰ সমস্যা অৱগত কৰাৰ সুযোগ? সেয়া নিৰ্ণয় হ'ব ডিচেম্বৰতহে। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।